হাই, সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ কামিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ। অসুখ, দিৱালী চিৱালী খেদাই অসুখ হৈ গ'ল, একেবাৰে টনচিল, অলপ অলপ গাটো গৰম আছে, তাৰপিছতে বতৰৰ কাৰণে হৈছে, গৰম ঠাণ্ডা হৈ আছেতো, সেইকাৰণে জ্বৰটো হৈছে, বেলেগ কাৰণ নহয়, একো বেলেগ ভাবিব নালাগে। তাৰপিছতে আজি একেবাৰে বিচনাতে পৰি আছিলোঁ, কিন্তু বিচনাত শুই শুয়ে ভাবিলোঁ যে নহয়, ভিডিঅ' এটা আৰম্ভ কৰিব লাগে, আৰু ভিডিঅ'টো আৰম্ভ কৰিম, কিন্তু লগতে টেবলেটো লৈ লৈছোঁ, টেবলেটো খাম, টেবলেট নাখালে নহ'ব, তাৰমানে টেবলেট খাবলগীয়া বেমাৰেই হৈছে। হাঁহি আছে যদিও বেমাৰটো আছে, কিন্তু আপোনালোকে ভাবিব পাৰিবা এনেকুৱা বেমাৰ নে হাঁহি হাঁহি ভিডিঅ' বনাই আছে। হাঁ, বেমাৰটো নিজৰে কষ্ট নিজে ভোগ কৰিব লাগিব, হাঁহি হাঁহি হাঁহিয়ে বেমাৰটো পাৰ কৰিব লাগিব, নহ'ব। ঠিক কৈছোঁ বোলো। আৰু তাৰপিছত যাব লাগিব বজাৰত, বজাৰো আছে, বজাৰত নগ'লেও নহ'ব, অহাকালি গুৱাহাটীত যাব লাগিব, গুৱাহাটীত এটা প্ৰগ্ৰেম এটা আছে, এটা শ্ব' এটা হ'ব, অহাকালি মানে ছানডে ৰিহাৰ্চেল হ'ব, তাৰপিছত নেক্সট ডেটটো ক'ব নোৱাৰিম, এনেই 20 নৱেম্বৰ এটা ঠিক কৰিছে, সিদিনাখন ৰবীন্দ্ৰ ভৱনত ফাইনেল প্ৰগ্ৰেমটো হ'ব। এতিয়া চাওঁ, এতিয়া কালিলৈতো গা ভাল কৰিব লাগিব, বহুত মাহ আগতে তাৰমানে এইটো প্লেনিং হৈ আছে এনেকৈ যাম বুলি। আৰু এতিয়া প্ৰথমতে কি কৰোঁ, টেবলেটটো খাই লওঁ, টেবলেটটো খাব এতিয়া মা, টেবলেটটো লৈ ল'লোঁ, পানী লওঁ মুখত, গৰম পানী খাব লাগিছিলে, গৰম পানী নহ'লে আৰু ঠাণ্ডা পানীৰে খাই দিলোঁ। মা, কেনেকুৱা লাগিছে গা এতিয়া? বা কৈ আছোঁ মই কেনেকুৱা লাগিছে গাটো, এতিয়া টেবলেটটো খালোঁ, অলপ পৰিপাতি হওঁ, তাৰমানে হুলীয়া চুলীয়া ঠিক ঠাক কৰি বজাৰ যাম, বজাৰত যাব লাগিব আজি, কিন্তু বজাৰত যাওঁতে মাস্ক লগাই যাম, নহ'লে হাঁচি চাচি মাৰিলে মানুহে ভাবিব পাৰে কি বা হ'ল, গতিকে মাস্ক চাক্স আজি লগাই বজাৰত যাম। আৰু এইখিনিতে আপোনালোকে মাইণ্ড নকৰোঁ, ই বহুত উৎপতীয়া হয়, ই মই ভিডিঅ' কৰিলে আহিতো ওলাবই, য'তে যেনেকৈ যি কাম কৰি নাথাকোঁ কিয় চব কাম এৰি পেলাই ই ভিডিঅ'ত আহে আহে আহি এইমাত্ৰ আপোনালোকক জিভা দেখুৱাইছে, কিয় এনেকুৱানো জিভা দেখুৱাই থাকিব, কিবা কৰি থাকিব, আপোনালোকে মাইণ্ড নকৰিব, ই বহুত বদমাচ হয়। এতিয়া যাওঁ, নেক্সট বজাৰ আছে, বজাৰলৈ যাম, ঔষধ চৌষধো খালোঁ, ড্ৰেছেছ চেঞ্জ কৰিলোঁ, ডিঙিত মাফলাৰ লগালোঁ, মৰমৰ বিখ্যাত চশমাযোৰ মাস্ক লৈছোঁ, আজি মাস্ক লগাইহে যাম বজাৰলৈ, আৰু এইযোৰ চশমাবোৰ বহুত মৰমৰ, চশমাযোৰ পিন্ধি ল'লোঁ, মাস্ক লৈ লওঁ, আৰু এতিয়া বাইকত বহি বজাৰলৈ যাম। আৰু এতিয়া বাইকত বহি গ'লোঁ, আৰু আমাৰ বাইক চলি গ'ল, আৰু এতিয়া এতিয়া আহিলোঁ চেণ্ডেল কিনিবলৈ, চেণ্ডেল মানে মোৰ ঘৰত আছে, কিন্তু য'ত যিটো প্ৰগ্ৰেমত মই পিন্ধি যাওঁ তাতে বোলে হিল পিন্ধিব লাগিব, আৰু মই হিল নিপিন্ধোঁ, গতিকে ফ্লেট চেণ্ডেল আছে, এতিয়া হিল চাই আছোঁ, এদিনৰ কাৰণে হিল কিনিব লাগিব, গতিকে মই ভাইটিহঁতক কৈ আছোঁ, এয়া এওঁ মোক দেখুৱাব হিল, সেইফালে মনোযোগ দি আছে, মই এদিনৰ কাৰণে পিন্ধিম, গতিকে মই ভাইটিহঁতক কৈ আছোঁ যে মোক যিমান পাৰি কম দামত ধুনীয়া চেণ্ডেল দেখুৱাব গৈছোঁ, আৰু গোটেই আছে দেখুৱাইছোঁ। মই চেণ্ডেল কিনিলে নলবাৰীত এনেকুৱা দোকানৰ পৰা, মানে এইখন দোকানৰ পৰাই লওঁ, আগতে বেলেগ বেলেগ দোকানৰ পৰা লৈছিলোঁ, অলপ হাই ফাই গ্লাছ চ্লাছ লগোৱা ধুনীয়া দোকানৰ পৰা, তাৰপিছত দেখিলোঁ যে নহয়, দামবিলাকতো খুব মানে বেছিয়ে লয়, প্লাছ লাষ্টিঙো ইমানেই হয়, এইবিলাকত যিমান হয় সেইও সিমানেই হয়, সেইকাৰণে এতিয়া ইয়াৰ পৰাই লোৱা কৰিছোঁ আজি কেইবছৰমানৰ পৰা। ফাইনেলি হিল এযোৰ ল'লোঁ, অকণমান দেখাই দিওঁ, আৰে ইয়াৰ পৰাই লৈ থাকোঁ, মই ফাইটিৰ দোকানৰ পৰাই বহুত বছৰ হিল কিনা নাছিলোঁ, বহুত বছৰ মূৰত কিনো, এতিয়া হিল পেক কৰি দিব, তাৰপিছত আমি অকণমান দাম দৰটো আলোচনা কৰিম।
আমার সেন্ডেল সেন্ডেল কিনি ললো আর এতে আমার পর বিদায় লো আইসো বাই কিতে কাপড় আছে অলপ সিলাব দিছিল কাপড়খিনি লৈ ললো ইয়া ঘৰো আহিবলৈ এতিয়া আৰু থ্ৰেডিংটো মই কৰি লৈছিলোঁ থ্ৰেডিংটো আপোনালোকক দেখুৱাই নহ'ল এতিয়া থ্ৰেডিং কৰি ল'লোঁ আৰু এতিয়া ভাত তাত খাই লওঁ প্ৰথমতে তাৰপিছত বাকী কথা ভাত তাত খাই উঠিলোঁ দুপৰীয়া আৰু আবেলিয়ে হ'ল বজাৰ পৰা আহোঁতেও দেৰি হৈ গৈছিলে আৰু এতিয়া গাটো ইমান ভাল পোৱা নাই আছে এইখন লগাই আছোঁ এইটোও আছে অকণমান গৰম হৈয়ে আছে গাটো ৰাতি আৰু এটা টেবলেট খাব লাগিব আৰু লগতে অকণমান মুখখনৰ অলপমান ঘঁহা পিহা কৰিব লাগিব ফেচিয়েল মই পাৰ্লাৰ ফেচিয়েল নকৰোঁৱেই মনতে নহয় কেতিয়া কৰিছিলোঁ লাষ্ট টাইম কেতিয়া কৰিছিলোঁ বা মনত পৰিছে 2014 চনত কৰিছিলোঁ কাৰোবাৰ বিয়া এখন আছিলে তেতিয়া ঘৰৰে বিয়া এখন আছিলে সেই বিয়াখনৰ কাৰণে কৰিছিলোঁ 2014 চনত তাৰপিছত বাৰু কৰাই নাই ফেচিয়েল দৰকাৰো অনুভৱ কৰা নাই কি দৰকাৰ ফেচিয়েল ফেচিয়েল কৰিবলৈ এই নিজে নিজে এইবিলাক বেচন চেচন মুলতানি মিটি চিটি লগাই থাকোঁ আৰু এতিয়া শুই লওঁ অকণমান শুই উঠি পিল অফ মাস্ক লগাম বহুত দিন লগোৱা নাই এক্সপিৰি হ'ব এতিয়া আনি থোৱাই আছে সেইটো লগাই ল'ম আগতে শুই লওঁ অকণমান ফাইনেলি গুৱাহাটীত যাবলৈ ৰেডি হৈ গ'লোঁ আৰু কালি যে কৈছিলোঁ পিল অফ মাস্ক লগাম কিবা লগাম একোৱেই নহ'ল কৰা কাৰণ মোৰ গাটো বেয়া আছিল মই শুই থাকিলোঁ আৰু আজি এতিয়া ৰাতিপুৱা কেইটা বাজিলে 7:30 গুৱাহাটীত যাব লাগে অলৰেডি আমি সোনকালে যাব লাগিছিলে কিন্তু দেৰি হৈ গ'ল আৰু অকণমান ভালকৈ আজি যিহেতু মানে ছিলেকশ্যনো হ'ব সেইকাৰণে অকণমান ভালকৈ সাজি কাচি ওলালোঁ কিন্তু এতিয়া ভিডিঅ'টো ইয়াতে সামৰণিম আৰু বাকী মোৰ পাৰ্টটোতো দেখিব য'ত আমি আমাৰ ৰিহাৰ্চেল চলিব আৰু বাকী কি চলে নাজানো দিয়কচোন আজি ছিলেকশ্যনো হ'ব বাকীখিনি পাৰ্টটোত দেখিব আৰু এতিয়া ফটাফট গাড়ীত বহোঁ আৰু গুৱাহাটীলৈ যাওঁ টাটা বাই বাই।